নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটি লেচন প্লেন মেথছৰ এটি লেচন প্লেন বি এড আৰু ডি এল এড ষ্টুডেণ্টৰ সকলৰ বাবে আসামিছত অসমীয়া মিডিয়ামৰ ষ্টুডেণ্টসকলৰ বাবে মেথছৰ এটি লেচন প্লেন লৈ আহিছোঁ আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ হেল্পফুল হ'ব আৰু যদি আপোনালোকে এনেধৰণৰ ভিডিঅ' পাই থাকিব বিচাৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিব লগা নতুন নতুন এডুকেশ্যন ৰিলেটেড ভিডিঅ'ৰ সৈতে আপোনালোক ন'টিফাই হৈ থাকে গতিকে এটি পাঠ পৰিকল্পনা তথা লেচন প্লেন বনাবৰ বাবে আমি জানি ল'ব লাগিব তাৰ ভাগকেইটা প্ৰথম ভাগটো হৈছে তথ্য চিনাক্তকৰণ তাৰপিছত আহিব প্ৰস্তাৱনা তাৰপিছত আহিল পাঠ ঘোষণা আৰু তাৰপিছত উপস্থাপন আৰু শেষত সামৰণি